সুপ্রভাত আজি দিনটো ৰাখিফললৈ মই প্ৰণামী আকৌ আপোনালোকৰ মাজত উপস্থিত হৈছো আজি ইংৰাজীৰ 1 এপ্ৰিল আৰু অসমীয়াৰ 17 চ'ত শনিবাৰ আজি শুক্লা একাদশী আজি দীক্ষা আৰোগ্য স্নান আদিৰ দৰে শুভকৰ্ম কৰিব পাৰে দিনৰ 9:40 পৰা 12:54 আজি অমৃত যোগ আছে অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব দিনৰ 4:35 পৰা 5:38 আৰু ৰাতি 4:31 পৰা 8:17 কোনো শুভকৰ্ম হাত নিদিব কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যোগ আছে আজি কাৰোবাৰ আদ্য ঋতু হলে 7-দিনীয়া কান্তা যোগ মতান্তৰে 15-দিনীয়া বেশা যোগ ধৰা হ'ব আজি কাৰোবাৰ মৃত্যু হলে এপদ দুখ পাব এতিয়া চাওঁ হওক আজি দিনটোৰ ৰাশিফল হ'ব মেঘ ৰাশি জাতক জাতিকা সকল আৰ্থিক দিশত আপোনাৰ উন্নতি হ'ব সন্ধিয়া আপুনি বহুত দূৰৰ পৰা ভাল খবৰ এটা শুনিবলৈ পাব আজি আপোনাৰ জীৱন সংগীয়ে বহুত সুখী বুলি আপোনাৰ অনুভৱ হ'ব বৃক ৰাশি জাতক জাতিকা সকলে প্ৰয়োজনতকৈ অধিক সময় পইচা মনোৰঞ্জনত খৰচ নকৰিব বৈবাহিক বন্ধনত বন্ধনৰ বাবে ভাল সময় এইটো আৰু আজি জীৱনৰ কিছুমান গুৰুত্বপূৰ্ণ কথাক লৈ আপুনি ঘৰৰ মানুহৰ লগত আলোচনা কৰিব পাৰে মিথুন ৰাশি জাতক জাতিকা সকলৰ স্বাস্থ্য আজি ভালে থাকিব নতুন যোজনা এটা আপোনাৰ চকুত লাভান্বিতৰ দৰে দেখিব কিন্তু আশা কৰা মতে আপোনাক লাভ নিদিব বিনিয়োগ কৰাৰ সময়ত অতি সোনকালে কোনো নিৰ্ণয় নলয় যেন আৰ্থিক উন্নতিৰ বাবে সেউজীয়া ৰঙৰ বাহনৰ ব্যৱহাৰ কৰাটো শুভ হ'ব কৰ্কট ৰাশি জাতক জাতিকা সকলে নিবেশ কৰাটো বহুতবাৰ লাভদায়ক বুলি প্ৰমাণিত হয় আৰু আজি আপুনি এই কথাটো বুজি পাব কাৰণ বহুত পুৰণি নিবেশৰ পৰা আজি আপোনাৰ লাভ হ'ব পাৰে পৰিয়ালত কোনোবা সদস্য অসুস্থ হোৱাৰ কাৰণে আপোনালোকৰ ফুৰিবলৈ যোৱা পৰিকল্পনা জটি পৰিব পাৰে প্ৰেমৰ দিশৰ পৰা আজি এক লেখত ল'বলগীয়া দিন সিংহ ৰাশি জাতক জাতিকা সকলৰ কামৰ চাপ আৰু ঘৰুৱা কন্দলে জীৱনলৈ মানসিক অশান্তি আনিব যিসকল লোকে ঋণ লৈ থৈছিল আগতে তেওঁলোকে আজি ঋণ পৰিশোধ কৰিবলগীয়া হ'ব পাৰে যিকোনো বস্তুক অন্তিম ৰূপ দিয়াৰ আগতে আপোনাৰ পৰিয়ালৰ মতামত লওক আপোনাৰ প্ৰিয়জনৰ কঠোৰ ব্যৱহাৰৰ বাবে আজি আপুনি বহুত দুখী হ'ব কন্যা ৰাশি জাতক জাতিকাসকলৰ আজি দাঁতৰ বিষ অথবা পেটৰ অসুখে আপোনাৰ বাবে সমস্যাৰ সৃষ্টি কৰিব পাৰে নিকটম আত্মীয় ঘৰত ফুৰিবলৈ গ'লে আজি আপোনাৰ আৰ্থিক হানি হ'ব পাৰে বহুদিনৰ পৰা ৰৈ থকা ঘৰুৱা কামসমূহ আপোনাৰ জীৱনসংগীৰ লগত মিলি পূৰণ কৰাৰ ব্যৱস্থা কৰক আজি মানুহে আপোনাক বহুত প্ৰশংসা কৰিব যি আপুনি শুনিব বিচাৰি আছিল তুলা ৰাশি জাতক জাতিকাসকলে আপুনি সেই যোজনাসমূহত বিনিয়োগ কৰাৰ আগতে দুবাৰকৈ চিন্তা কৰক সম্বন্ধীয়সকলৰ লগত লগ কৰি আশা কৰাতকৈ বেছি ভাল অনুভৱ কৰিব আজি আপুনি ক'ৰবাত ফুৰিবলৈ যাব পাৰে হনুমান মন্দিৰত কাঠবাদামৰ দান কৰক বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ জমা ধন আজি আপোনাৰ কামত আহিব আপোনাৰ সমস্যাসমূহ অতি গুৰুত্বপূৰ্ণ হ'ব কিন্তু ওচৰে পাজৰে থকা লোকসমূহে আপোনাৰ মনৰ দুখ বুজি নাপাব আজি অৱসৰ সময়ত এনেই বিনা কথাৰ তৰ্কত অপচয় হ'ব ধনু ৰাশি জাতক জাতিকাসকলৰ শাৰীৰিক অসুস্থতা ঠিক হোৱাৰ বহুত সম্ভাৱনা আছে আৰ্থিক দৃষ্টিপিনে চাবলৈ গ'লে আপোনাৰ আজিৰ দিনটো ঠিক ঠাক যাব আজি আপোনাৰ ধন লাভ হ'ব কিন্তু ইয়াৰ বাবে কষ্ট অপৰিহাৰ্য কোনোবা ধৰ্মীয় স্থান অথবা তেনেকুৱা সম্বন্ধীয় ঠাইত যোৱাৰ সম্ভাৱনা আছে মকৰ ৰাশি জাতক জাতিকাসকলে ব্যৱসায় শক্তিশালী কৰিবৰ বাবে আপুনি আজি কিবা ডাঙৰ পদক্ষেপ ল'ব পাৰে যাৰ বাবে আপোনাক কোনোবা ঘনিষ্ঠই আৰ্থিক সহায় আগবঢ়াব পাৰে সমস্যাসমূহ মগজুৰ পৰা দলিয়াই পেলাই দিয়ক সন্ধিয়াৰ সময়খিনি ভালকৈ অতিবাহিত কৰিবলৈ কিছু ভাল যোজনা পৰিকল্পনা কৰক আজিৰ দিনটো আপোনাৰ বৈবাহিক জীৱনৰ সকলোতকৈ শ্ৰেষ্ঠ দিন হ'ব কুম্ভ ৰাশি জাতক জাতিকাসকলে পুৰণি পৰিকল্পনাসমূহত লাভ কৰা সফলতাই আপোনাক আত্মবিশ্বাসী কৰি তুলিব ঘৰৰ সদস্য আৰু বন্ধুৰ মাজত নিজৰ স্থিতি সুধৰাবৰ বাবে চিন্তা কৰক আজি আপুনি নিজৰ জীৱনসংগীৰ লগত বহুত ঘনিষ্ঠ কথা বতৰা আদান প্ৰদান কৰিব মীন ৰাশি জাতক জাতিকাসকলে সেই কাম কৰক যি কাম কৰিলে আপুনি শান্তি লাভ কৰিব পাৰে অযথা খৰচ কৰা নিজকে বাধা প্ৰদান কৰক পুৰণি সম্বন্ধক আকৌ সতেজ কৰিবলৈ আজি বহুত ভাল দিন প্ৰেম অনুভূতি অনুভৱ কৰিবলৈ আপুনি কোনোবা নতুন ব্যক্তিক লগ পাব দিনটো ৰাখিফল আজিলৈ ইমানেই কাইলৈ মই পুনৰ লহিম আমাৰ এই খিতাপ য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব সকলোৰে আজিৰ দিনটো শুভ হওক ধন্যবাদ